নমস্কাৰ। লখিমপুৰৰ ঢকুৱাখানাৰ নন্দিতা শইকীয়াৰ শ্ৰদ্ধাঞ্জলি জনাই মই এটি কবিতা আবৃত্তি কৰিবলৈ লৈছোঁ। কবিতাটো লিখিছে সৌৰভপ্ৰাণ দত্তই। কবিতাটোৰ নাম মই নন্দিতাই কৈছোঁ। মা, তুমি নাকান্দিবাচোন। তুমি কান্দিলে দেউতাই বৰ কষ্ট পাব। তুমিচোন জানাই দেউতাই কান্দিব নাজানে। কান্দিলে দেউতাৰ বুকুখন খুব বিষায়। মা, তুমি নাকান্দিবাচোন। চোৱাচোন মই কিমান সুখত আছোঁ। অৱশ্যে তোমাৰ পৰা বহু দূৰত্ব বাঢ়ি গ'ল। কি কৰিবা, এয়াই চাগে ভাগ্য। মা, সজানিতে কৰা ভুলৰ পৰিণতি। মা, তুমি মোক ভুল নুবুজিবা। মা, দুদিনমানৰ আলহী হৈ কিছুদিন তোমালোকৰ সৈতে সুখ দুখেৰে কটালো। মা, একো নাপালেও তোমালোকৰ ওপৰত অকণমানেও আক্ষেপ নাই। মা, কিন্তু এটাই দুখ থাকি গ'ল। মা, দেউতাৰ কষ্টখিনি সপোন হৈ থাকি গ'ল। মা, মা, অ' মা, দূৰত্ব বাঢ়ি গ'ল বুলি অকলশৰীয়া নকৰিবা। অ' মা, মোৰ বহুত ভয় লাগিছে। অ' মা, জানা, অকলে অকলে আহা না মা মোৰ কাষলে। মোক আকৌ লৈ যোৱাহি মা। বহুত সপোন আধৰুৱা হৈ থাকিল। মা, মা, আজি মই ইমান অকলশৰীয়া হ'লো। কাষত মোৰ ছাঁটো নাই। অ' মা, নিজৰ বুলিবলৈচোন একোৱেই নাই। মা, মা, অ' মা, জীয়াই থাকিব বিচাৰোঁ। মা, তোমাৰ অন্তৰত। মা, সদায় অজীৱন। মা, মা।